মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লাছ ছিক্সৰ গুণোৎসৱৰ প্ৰথম পাৰ যায় দুহেজাৰ চৌব্বিছ এই দুহেজাৰ চৌব্বিছত তোমালোকৰ এটা বিদ্যালয়ৰ প্ৰাতসভা দি আছে এই বিদ্যালয়ৰ প্ৰাতসভাটো ভালদৰে পঢ়ি ল'বা ঠিক আছে এই পেৰাগ্ৰাফৰ পৰা কেইটামান কুৱেশ্যন তলত আছে এই কুৱেশ্যনবিলাক আমাৰ সমাধান কৰিব লাগিব প্ৰথম কুৱেশ্যনটো চাই লও এবাৰ তোমালোকে ভিডিঅ'টো ৰখাই এবাৰ পঢ়ি ল'বাচোন পঢ়াৰ পিছত তলপিনে কুৱেশ্বন আছে এই কুৱেশ্যনৰ উত্তৰ দিবলৈ যত্ন কৰিবা কুইজৰ প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলক কোনে সুধিছিল ইয়াৰ উত্তত্ত সুদোত্তৰটো হ'ব অভিজিতে ঠিক আছে তাৰ নেক্সট কুৱেশ্যনটো আছে বাতৰিকাকতৰ হিৰোনামাসমূহ কাক পৰিবলৈ দিয়া হৈছিল এই খোজবুক তাৰপিছত আছে প্ৰাত সভাত কৰা কামসমূহৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ হয় বুলি কোৱা হৈছে ইয়াৰ সকলো দিশৰ বিষাস সাধন হয় বাবে ঠিক আছে অপশ্যন চি এইটোৰ এন্সাৰ হ'ব অপশ্যন চি এইটো হ'ব খোজবুক তাৰ নেক্সট হ'ব ৰাইড চিন্ধ দিয়া আছে সেইকাৰণে কলমেৰে দেখাই দি আছোঁ বা নিদি আছোঁ তোমালোকে কিন্তু টাৰ্গেট কৰিবা যে যি যিবিলাক ৰাইড চিন দিয়া আছে তলৰ কোনটো শব্দই বন্ধু শব্দটোৰ একে অৰ্থ বুজাইছে আমি জানো বন্ধু মান কি লগৰীয়া মৃত্যু বন্ধু এইবিলাক হয় তাৰপিছত মণিকা সপ্তমমান চিৰণীৰ বা সপ্তমানৰ ছাত্ৰী এইটো এইটোত কৈছে যে ইয়াত দীৰ্ঘয়ী প্ৰত্যয় যুক্ত হৈছে কোনটো আখৰত ইয়াৰ কোনটো বাক্যত তেন্তে আমি জানিম দীৰ্ঘয়ী ছাত্ৰীত যোগ হৈছে ঠিক আছে অপশ্যন ডি সিটো সিপিটিত এতিয়া চাম সিপিটিত আৰু এটা তোমালোকক দিয়া আছে তীৰ্থনগৰী হাজো তীৰ্থনগৰী হাজোত তোমালোকে দিয়া আছে যে ইয়াত কি কি আছে কোনটোত কি আছে হয়গ্ৰীব মাধৱ মন্দিৰটো ক'ত আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব নাইবা মণিকূট আৰু কেইটামান কুৱেশ্যন আছে যে মণিকূট পাহাৰত কোনটো মন্দিৰ অৱস্থিত আমি জানো হয়গ্ৰীব মন্দিৰ তাৰ নেক্সট আছে হাজোৰ কোনটো মন মন্দিৰৰ মূৰ্তি বৌদ্ধ ধৰ্ম বৌদ্ধধৰ্মী লোকসকলে বুদ্ধৰ মূৰ্তি বুলি বিশ্বাস কৰে হয়গ্ৰীপ মাধৱ মন্দিৰৰ মূৰ্তি তাৰ নেক্সট সাত নম্বৰ হাজুকীয় তীৰ্থনগৰ বুলি কোৱা হয় কাৰণ হিন্দু মুছলমান বৌদ্ধ ধৰ্মৰ সকলোকেইটা তীৰ্থস্থান ইয়াত আছে সেইকাৰণে ইয়াত তীৰ্থনগৰী বুলি কোৱা হয় ঠিক আছে এইটো খুব ইম্পৰ্টেণ্ট হয় এইটো মানে ভাল হ'ল পৰিবা তাৰ নেক্সট পেজলৈ যাম আমি চাই লোৱাচোন তাৰ নেক্সট পেজত ইয়াত দিছে তলৰ কোনটো শব্দই মানৱ শব্দৰ একে অৰ্থ বুজাইছে মানুহ ঠিক আছে তাৰ নেক্সট তলৰ কোনটো বাক্যত অপ উপসৰ্গ ব্যৱহাৰ শব্দ ব্যৱহাৰ হৈছে এইটো হ'ব কোনটো এইটো হ'ব যে হাজো অসম কামৰূপ জিলাত অৱস্থিত হাজো অসম কামৰূপ জিলাত অৱস্থিত তাৰ নেক্সট আছে মাখনৰ ভাট্টৌ মাখনৰ ভাটৌ এই লেচনটো ভালদৰে পঢ়িলোঁ বা এইটো এটা ভাবিবা এইটো এটা পাৰ্ট হয় ঠিক আছে পেৰাগ্ৰাফ মানে এইটো এটা পাৰ্ট এই পাৰ্টটো পঢ়ি লোৱা আৰু ভিডিঅ'টো ইমান সময়ত মই ভাবিছোঁ তোমালোকে ছাবস্ক্ৰাইব কৰি লৈছা ঠিক আছে এটা ছাবস্ক্ৰাইব কৰি দিবা ইমান কষ্ট কৰি ভিডিঅ'বিলাক বনাই দিওঁ বহুতো যোগাৰ কষ্ট হয় গতিকে ইয়াৰ পৰা নৱকান্ত বৰুৱাৰ শিশু উপন্যাক শিশু উপযোগী কোনখন গল্প সংকলনৰ পৰা মাখনৰ ভট্ট গল্প লোৱা হৈছে এইটো হ'ব যে মাখনৰ কুকুৰাৰ পোৱালি সেইটো পিঠিত যাম আমি এতিয়া মাখনৰ ভাটৌ পোৱালিটো কোনে আনি দিছিল এইটোও কোনে আনি দিছিল ইয়াৰ শব্দটোতো হ'ব অপশ্যন এ বৰদেউতাকে মাখনৰ ভাটৌ পোৱালীৰ নাম কি আছিল ভকত তাৰপিছত ভাট্টৱে কিয় মাখনে শিকোৱা কথাবোৰ শিকিব পৰা নাছিল কাৰণ ভাটৌটোৱে কাউৰীৰ মাত নকল কৰিছিল বাবে চৈধ্য সেই পিঠিত চাম এতিয়া আৰু এটা দিয়া আছে তোমালোকৰ ক্লাছ ছিক্স কিন্তু চাই ল'বা গোটেইকেইটা ৰাতুল আৰু ৰাতুল আৰু কি ৰঞ্জিমা তাৰ নেক্সট আমি কুচিন তলপিনত আহিম চাম এইটো কিন্তু অলপমান পৰিলবাচোন পৰিলবা পৰাৰ পিছত তোমালোকে ইয়াৰ পৰাই তোমালোকৰ কুৱেশ্যন বহুতো থাকিব যে এইটো আমাৰ পৰিলে ইয়াৰ পৰা কেইটামান কুৱেশ্যন আছে যে ৰঞ্জিমাৰ ককায়েকৰ নাম কি আছিল আকুল তাৰপিছত ৰাতুল আৰু ৰঞ্জিমাৰ মন কিয় গধুৰ হৈছিল কাৰণ ইয়াত মোহনপুৰ এনেকুৱা নকৰিবা মোহনপুৰ বিদ্যালয়ৰ এৰি যাব লাগে এৰি যাবৰ বাবে তাৰপিছত ৰাতুল ৰঞ্জিমাই শেষৰ কি উপলব্ধি কৰিছিল বা উপলব্ধি কৰিলে ইয়াৰ হ'ব যে এইটোত এইটোত হ'ব যে মন আনন্দেৰে ভৰি পৰিব লাগে ঠিক আছে বা এইটো তাৰ নেক্সটত আছে বজাৰৰ কাম কমলাকেইটা খাবলৈ মিঠা এই বাক্যৰ বিশেষ বিশেষণ পথ কোনটো মিঠা ঠিক আছে মিঠা চি অপশ্যন গতিকে ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি লাইক ভিডিঅ' ধন্যবাদ